আৰু ইমাম সকল আছে বা মৌলানা সকল আছে ইহঁতৰ লগত দুৱা প্ৰগ্ৰাম আছিল আমি দল হিচাপে আহিছে ইয়াত মই অকলে নহয় আমাৰ দলৰ ভাইচ প্ৰেচিডেণ্ট সকল আছে তো দুৱা প্ৰগ্ৰাম কৰিছে আমি সেইকাৰণে যে আগন্তুক দিনত যাতে আমি এই বিটিচি অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী আছে বিভিন্ন ধৰ্মীয় লোক আছে আমি যাতে শান্তিকৈ থাকিব পাৰে এই অঞ্চলত বা এই অঞ্চলত আমি যাতে উন্নয়ন হ'ব পাৰে তাৰ কাৰণে আমি আল্লাহৰ ওচৰত দোৱা কৰিছোঁ এইটোৱে বেলেগ এজেণ্ডা একো নাই মুছলিম সমাজত সেইটোকে মেছেজ দিছোঁ মই যে আগন্তুক দিনত যদি বিপিএফে চৰকাৰ বনাব পাৰে তেতিয়াহ'লে অকল মুছলিম নহয় সকলো জাতি জনগোষ্ঠীকে একেলগে লৈ যাই পেলাই আমি যাতে কাম কৰিব পাৰে তাৰ কাৰণে মই আল্লাহৰ ওচৰত দোৱা কৰিছোঁ একেলগে আমি দোৱা কৰিছোঁ এইটো প্ৰমোদ বড়োৰহে কথা কোনোবা ৰাইজে কোৱা নাই নহয় কোনোবা পাব্লিকে কোৱা নাই কোনোবা ৰাইজে কোৱা নাই এইটো ৰাইজৰ কথা নহয় এইটো প্ৰমোদ বড়োৰ কথা ব্যক্তিগত কথা এইবিলাক আৰু কিবা লাগে এইটোৱে বাছ হৈছে सानाय सुनाय बेरामनि जेंनायाव गोग्लैना थानायफोरनि थाखाय गोजोनथाव खौरां गावनि देहानि सानाय सुनायखौ लानानै दुखुआव थानो गोनां गैला जुदि नोंथाङा सानाय सुनाय दंब्ला जिंगासिनांगौनि गोनांथि गैया नंगौ चिरां जिल्लानि बेंथल गेट चापागुरियाव थानाय एसआई निउर'थेरापि सेन्टाराव नोंथाङा गोरलैयैनो देहानि सानाय सुनायखौ फाहामथाय लानो हागोन बे सेन्टाराव सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आइजोफोरनि जेंना खर' सानाय बायदि बायदि रोखोमनि बेरामखौ फाहामथाय होनाय जायो बे एसआई निउर'थेरापि सेन्टाराव बेरामिया थानानै फाहामथाय लानो हानायनिबो सुबिदा दङ नोंथाङा एसआई निउर'थेरापि सेन्टाराव फाहामथाय लानो गोसो दंब्ला नैबे जानबुं नम्बर 7620160459 नङाब्ला 9476977 956 आव थोंजों सुलाद लानो हागोन